Welcome to Agri Prep Guide. এইটো ভিডিও আমাৰ চেনেলৰ লাষ্ট কুৱেশ্যন সিৰিজৰ ভিডিও হ'ব। এনচিইআৰটিৰ বাহিৰত যিমান আউট অফ সিলেবাস কুৱেশ্যন আহে এই সেটত এইটো টপিকৰ পৰা কভাৰ কৰিব চাবা। 2-3টা কুৱেশ্যন ইয়াৰ পৰা কমন পৰিব। এক্সট্ৰা কুৱেশ্যন কিছুমান দি দিছোঁ বাৰু, আমি দুটা ভিডিও বনাইছোঁ চাগে, দুটা ভিডিও। ঠিক আছে, এইটো লাষ্ট ভিডিও তোমালোকে মোৰ লগত প্ৰেক্টিছ কৰি যাবা। এইটোৰ PDF মই শ্বেয়াৰ কৰি নিদিওঁ, অলপতো কম্পিটিশ্যন কনচিডাৰ কৰিব লাগিব ইয়াতে। মই কিছুমানে বায়'ৰিচৰ্চৰ পৰা কুৱেশ্যন আহে, তো এইখিনিয়ে মিট যায়। ষ্টিল মই ট্ৰাই কৰিম যাতে তোমালোকে কুৱেশ্যন কৰিব পাৰা যদি আহে। ঠিক আছে, মই কুৱেশ্যন ষ্টাৰ্ট কৰি দিছোঁ বাৰু, বেছি লেট নকৰোঁ। অলপ চিৰিজটো অলপ ডাঙৰ হ'ব, 5-10 মিনিটমান ভিডিঅ' হ'ব পাৰে। চিম্পল এনভাইৰনমেণ্ট ৰিলেটেড কুৱেশ্যনবোৰ যে থাকে এইখিনি এইটো চেপ্টাৰৰ পৰাই পাবা। বটানী পাৰ্টত ইয়াত জুলজি, বটানী পাৰ্টতে থাকিব বায়'লজিৰ। আগত আহিছে PIQ আছে, ইয়াতে টোটেলি PIQ আছে প্লাছ প্ৰেক্টিছ কুৱেশ্যন ইনক্লুড। ফাৰ্ষ্ট চোৱা, হুইচ অফ দ্য ফ্ল'য়িং ইজ এ ৰিনিউৱেবল ৰিচোৰ্চ। চিম্পল কুৱেশ্যন, তুমি এনেও টোক্কা মাৰিও পাৰিবা। নাম্বাৰ 1 কোল আছে, পেট্ৰলিয়াম আছে, ফৰেষ্ট, নেচাৰেল গেছ। এনচাৰ কি হ'ব কোৱা? ৰাপ কৰিব লাগিব, ফৰেষ্ট। Number 2 চোৱা, which of the following is an example of non-renewable resource, non-renewable bioresource? Wildlife, agricultural crop আছে, fossil fuel আছে, non-renewable fossil fuel. তাৰপিছত bioresource mainly include solar and wind energy, biodiversity and biomass, radioactive minerals. And number D is water and rocks. কি হ'ব answer কোৱা? Biodiversity and minerals. Number 4 চোৱা, in situ ex situ কনজাৰ্ভেশ্যন वाला কুৱেশ্যন লিভিং ৱৰ্ল্ড চেপ্টাৰৰ পৰাও আহে, এইটো চেপ্টাৰৰ ৰিলেটেড আহি যায়। বায়'স্ফিয়াৰ, ৱাইল্ড লাইফ চেঞ্চুৰী, এইবোৰ কুৱেশ্যন। হুইচ এমং দ্য ফ্ল'য়িং ইজ দ্য ৰিচেষ্ট চ'ৰ্চেছ অফ বায়'ৰিচৰ্চ ইন ইণ্ডিয়া? ৰাজস্থান, গুজৰাট, আছাম, ৱেষ্টাৰ্ণ ঘাটছ। মনত ৰাখিবা, এইটো বায়'ডাইভাৰ্চিটি চেপ্টাৰতো আছে কুৱেশ্যন। হুইচ অফ দ্য ফ্ল'য়িং ইজ এ প্লাণ্ট বেছড বায়'ৰিচৰ্চ ইউজড ইন মেডিচিন? PIQ হয়, আগতো আহিছে, বাৰ আহি ৰিপিট হয় কুৱেশ্যন, নিম এনচাৰ। Number 6 biodiversity hotspot in Assam is located in Kaziranga National Park. এইবোৰ নিজে জানা, জেনেৰেল নলেজ, চিম্পল। এইটো ৱাৰ্ডটো পাইছাই চাগে, বায়'লজিত আছে, ইক'লজি পাৰ্টত। Number 7 বায়'প্ৰস্পেক্টিং ৰিফাৰ্ছ টু এক্সপ্ল'ৰিং বায়'লজিকেল মেটেৰিয়েল ফৰ কমাৰ্চিয়েল। এইটো এনচাৰ হ'ব, পঢ়ি ল'বা তোমালোকে। Number 8 ইণ্টেলেকচুৱেল প্ৰপাৰ্টি ৰাইটছ, IPR ফুল ফৰ্মো হ'ব পাৰে, ইম্পৰ্টেণ্ট আছে কিন্তু চাবা। এনচাৰটো প্ৰটেকশ্যন অফ ইনোভেশ্যন। অলপ হেৰি হয়, অপশ্যনবোৰ লেন্দি হয়, বাট ইম্পৰ্টেণ্ট আছে। IPR ফুল ফৰ্মটো চাই যাবা, ফুল ফৰ্ম IPR ইণ্টেলেকচুৱেল প্ৰপাৰ্টিজ ৰাইটছ। 9 নম্বৰ হুইচ অফ দ্য ফ্ল'য়িং প্ৰেক্টিচেছ ইজ ছাষ্টেইনেবল ফৰ মেনেজিং বায়'ৰিচৰ্চেছ? চিলেক্টিভ লগিং। এনচাৰ চাবা। দ্য টাৰ্ম বায়'পেৰেচি, এইটো বায়'লজিত আছে, জাষ্ট এটা বেলেগকৈ চেপ্টাৰ দি দিছে এছেকত। থেফ্ট অফ জেনেটিক ৰিচোৰ্চ এণ্ড ট্ৰেডিশ্যনেল নলেজ। দেন 11 নম্বৰ বায়'ৰিচোৰ্চ আৰ মেইনলি ডেৰাইভ ফ্ৰম লিভিং অৰ্গেনিজম। হুইচ অফ দ্য ফ্ল'য়িং ইজ এ বায়'লজিকেল ৰিচোৰ্চ? কোল, নেচাৰেল, এনেকুৱা টাইপৰে কুৱেশ্যন আহিব, ইজি কুৱেশ্যন। মেডিচিনেল প্লাণ্ট। হুইচ ওৱান ইজ দ্য এক্সাম্পল অফ এ জেনেটিক ৰিচোৰ্চ? কি হ'ব? DNA অফ ৱাইল্ড প্লাণ্টছ। হুইচ কোম্পানী ইজ নট কনচিডাৰ্ড এজ বায়'ৰিচোৰ্চ? জাষ্ট এইটো এনেকুৱা টাইপে কুৱেশ্যন বায়'ৰিচোৰ্চৰ ওপৰত। পেট্ৰলিয়াম। হুইচ টাইপ অফ ৰিচোৰ্চ ইজ এ ফিছ পপুলেশ্যন ইন এ লেক? ৰিনিউৱেবল বায়'ৰিচোৰ্চ। টাইম নাই যিহেতু তোমালোকে 1-2x চাব পাৰা ভিডিঅ', মই অলপ লাহে হেৰি কৰি আছোঁ। 16 নম্বৰ বায়'লজিকেল ডাইভাৰ্চিটি ইজ অলছ' কল্ড, কি হ'ব এনচাৰ? বায়'ডাইভাৰ্চিটি। হুইচ অফ দ্য ফ্ল'য়িং ইজ নট এ কম্পনেণ্ট অফ বায়'ডাইভাৰ্চিটি? নিউক্লিয়াৰ ডাইভাৰ্চিটি। এনেকুৱা কুৱেশ্যন আহে। 18 নম্বৰ চোৱা, দ্য টোটেল নাম্বাৰ অফ স্পেচিছ ইন ইক'চিষ্টেম ইজ ৰেফাৰ্ড টু এজ স্পেচিছ ৰিচনেছ। ইক'লজিৰ পৰা ৰিলেটেড। ডমেষ্টিক এনিমেলছ আৰ পাৰ্ট অফ এগ্ৰিকালচাৰেল বায়'ৰিচোৰ্চ। হুইচ ইজ দ্য মেজৰ হটস্পট অফ বায়'ডাইভাৰ্চিটি ইন ইণ্ডিয়া? কি হ'ব? ৱেষ্টাৰ্ণ ঘাটছ। ছেম কুৱেশ্যন ৰিপিট। ছেকশ্যন ৱাইজ আছে কুৱেশ্যনবোৰ, কনজাৰ্ভেশ্যন অফ ছাষ্টেইনেবল, এইখিনি পাৰ্টৰ ওপৰত। আকৌ চোৱা, ইন সিটু কনজাৰ্ভেশ্যন ৰিফাৰ্ছ টু প্ৰটেক্টিং স্পেচিছ ইন দ্য নেচাৰেল হেবিটেটছ। ইন সিটু এক্স সিটুৰ এক্সাম্পল আহে, কিন্তু এক্স সিটু কনজাৰ্ভেশ্যন ইনক্লুড চোৱা, বটানিকেল গাৰ্ডেন এক্স সিটু হয়। দেন হুইচ অফ দিছ ইজ মেথড অফ এক্স সিটু কনজাৰ্ভেশ্যন? জু। দেন নেশ্যনেল পাৰ্কছ আৰ এক্সাম্পল অফ ইন সিটু কনজাৰ্ভেশ্যন। কনফিউজ নহ'বা, চোৱা মই কৈছোঁ 12 নম্বৰ 11, 12, 13, 14 এইখিনিৰ পৰা এটা কুৱেশ্যন চিয়'ৰ কমন আহিবই 15লৈকে। তাৰপিছত কাজিৰঙা নেশ্যনেল পাৰ্ক ইজ এ ফেমাছ ফৰ দ্য কনজাৰ্ভেশ্যন অফ ওৱান হৰ্ণ ৰাইনো। গমেই পোৱা, আমাৰ টাইমতো আহিছিল এইটো কুৱেশ্যন। দ্য টাৰ্ম ছাষ্টেইনেবল ইউজ মিনছ ইউজ ইন এ ৱে ডেট ফিউচাৰ জেনেৰেশ্যন অলছ' বেনিফিট। ছাষ্টেইনেবল ডেভেলপমেণ্ট গমেই পোৱা। হুইচ প্ৰেক্টিছ হেল্পছ ইন কনজাৰ্ভ টু ফৰেষ্ট? এগ্ৰ' ফৰেষ্ট্ৰি। তাৰপিছত হুইচ অফ দ্য ফ্ল'য়িং ইজ নট এ ষ্ট্ৰেটেজি ফৰ কনজাৰ্ভেশ্যন? ডিফৰেষ্টেশ্যন। এনচাৰ। অপশ্যনখিনি পঢ়ি ল'বা নিজে।
হুইচ অফ দ্য ফ্লোয়িং অৰ্গেনাইজেশ্যন ইজ ইনভলভ ইন বায়'ডাইভাৰ্চিটি কনজাৰ্ভেশ্যন গ্ল'বেলি? কোন অৰ্গেনাইজেশ্যন ইনভলভ? WWF। ফুল ফৰ্ম মই আৰু এটা হেৰি দি দিছিলোঁ, চাবা, এক্সট্ৰা কুৱেশ্যন দিছিলোঁ, তাতে চাই ল'বা ফুল ফৰ্ম। 19 নম্বৰ ফুল ফৰ্ম WWFৰ ফুল ফৰ্ম কমেণ্ট ডাউন কৰিবা। যোনে যোনে ভিডিঅ' চাই আছা, আগৰ ভিডিঅ' চাইছা, লেট মি ন'। WWFৰ ফাৰ্ষ্টতো কৈ আছোঁ ৱৰ্ল্ড, তাৰপিছততো ৱাইড, এফটো তোমালোকে নিজে ওলাই কিনে কমেণ্ট কৰিবা। 20 নম্বৰ, দ্য বায়'ডাইভাৰ্চিটি অফ এন এৰিয়া ইজ ইউজুৱেলি মেজাৰ্ড বাই স্পেচিফিক ৰিচনেছ। দেন ছেকশ্যন 3 আছে ইণ্টেলেকচুৱেল প্ৰপাৰ্টি, IPRৰ ওপৰত কুৱেশ্যন। বায়'পাৰিছ, IPR ষ্টেণ্ডছ ফৰ চোৱা ইণ্টেলেকচুৱেল প্ৰপাৰ্টি অফ ৰাইটছ, আগতে পাইছা। পেটেণ্ট ইজ এ টাইপ অফ চোৱা, এইটো কুৱেশ্যন বহুত ইম্পৰ্টেণ্ট, PIQ হয়। টেক্স, ইণ্টেলেকচুৱেল প্ৰপাৰ্টি, কাৰেঞ্চি, ইণ্টেলেকচুৱেল প্ৰপাৰ্টি। বায়'পাইৰেচি ইনভলভছ ইলিগেল ইউজ অফ জেনেটিক ৰিচোৰ্চেছ। টাৰ্মাৰিক এণ্ড নিম ওৰ বায়'পাইৰেটেড বা এনেকুৱা কুৱেশ্যন আহে কিন্তু USA। 25, হুইচ ইণ্ডিয়ান অৰ্গেনাইজেশ্যন ডিলছ উইথ ট্ৰেডিশ্যনেল নলেজ? TKDL, ফুল ফৰ্ম চাবা, ট্ৰেডিশ্যনেল নলেজ ডিজিটেল লাইব্ৰেৰী। হুইচ অফ দ্য ফ্লোয়িং এনচিয়ৰ্ছ ফেয়াৰ শ্বেয়াৰিং অফ বায়'ৰিচোৰ্চ? বায়'ডাইভাৰ্চিটি এক্ট 2022। মনত ৰাখিবা, কিন্তু ইম্পৰ্টেণ্ট হয়, ডাইৰেক্ট আহিবও পাৰে যে বায়'ডাইভাৰ্চিটি এক্ট কেতিয়া হেৰি হৈছিল, 2022, চৰি 2002 হ'ল। উপায় নাই, ৰাত চোৱা, মৰ্ণিং 4:37 ভিডিঅ' বনাই আছোঁ, উপায় উঠিছোঁ আৰু একচুৱেলি টোপনি মাৰা নাই ৰাতি। 27, দ্য বেনিফিট শ্বেয়াৰিং মডেল ইজ প্ৰমোটেড আণ্ডাৰ দ্য কনচেপ্ট অফ বায়'প্ৰস্পেক্টিং। 28, ফাৰ্মাৰ্ছ ৰাইট ইন ইণ্ডিয়া আৰ প্ৰটেক্টেড আণ্ডাৰ PBBFR এক্ট। মনত ৰাখিবা জাষ্ট। হুইচ অফ দ্য ফ্লোয়িং ইজ এ চেলেঞ্জ টু কনজাৰ্ভিং বায়'ৰিচোৰ্চ? কি হ'ব? অভাৰ এক্সপ্লইটেশ্যন, মেইনলি অভাৰ এক্সপ্লইটেশ্যনে লাইক হেৰি কৰে, কি কয়, ইক'লজি চেপ্টাৰতো আছে। হুইচ অফ দ্য ফ্লোয়িং ইজ এ মেথড অফ প্ৰটেক্টিং ট্ৰেডিশ্যনেল নলেজ? ডকুমেণ্টেশ্যন, মনত ৰাখিবা। ইণ্ডিয়া ইজ এ চিগনেটৰী অফ দ্য নাগায়ো প্ৰট'কল। হুইচ ইণ্ডিয়া ষ্টেট ইজ নন ফৰ ৰিচ মেডিচিনেল প্লেণ্ট? আছাম, অফক'ৰ্ছ আছাম। হুইচ ৰিজন ইন আছাম ইজ ৰিচ ইন বায়'ডাইভাৰ্চিটি? মানাছ বায়'স্ফিয়াৰ ৰিজাৰ্ভ। ক'ত আছে? আমাৰ ঘৰৰ ওচৰতে। হুইচ অফ দিছ ইজ নট এ মেডিচিনেল প্লেণ্ট? প্লাষ্টিক। কি ক'বা, অপশ্যন চাই টিক কৰিব পাৰিবা। 35 নম্বৰ ইম্পৰ্টেণ্ট, ইণ্ডিয়ান বায়'লজিকেল ডাইভাৰ্চিটি এক্ট 2002. দেন 36 নম্বৰ, হুইচ ইজ এন এক্সাম্পল অফ মাইক্ৰ'বিয়েল বায়'ৰিচোৰ্চ? মাইক্ৰ'বিয়েল কি? লেক্ট'বেচিলাছ, গমেই পাম। 37, aquatic bioresources include plankton. Then 38 number, biotechnology utilizes bioresources for pollution, energy loss, product development, deforestation. Answer C. Which is the International Treaty for Conservation of Biodiversity? CBD, Convention on Biological Diversity. 39 number, ahi jabo pare saba. The term ecosystem services include water purification. তাৰপাছত চোৱা, which of the following is a non-timber forest product? NTFP, বেম্বো, NTFP ফুল ফৰ্ম চাবা। তাৰপিছত হুইচ ল ৰেগুলেটছ এক্সেছ টু বায়'ৰিচোৰ্চ ইন ইণ্ডিয়া? বায়'লজিকেল ডাইভাৰ্চিটি এক্ট কৈছোঁ আগতে, ইম্পৰ্টেণ্ট, 2002। তাৰপিছত মনত ৰাখিবা, লাইক মই পঢ়োতে 2022 কৈছিলোঁ, তো তেনেকুৱা এটা ইয়াৰ মনত ৰাখি ল'বা। এন এক্সাম্পল অফ ইক'চিষ্টেম ছাৰ্ভিচেছ বাই ডাইভাৰ্চিটি ইজ পলিউশ্যন বাই বিজ, পলিনেশ্যন বাই বিজ। চৰি, অলপ ৱাৰ্ড উল্টা পুল্টা হৈ আছে। 44 নম্বৰ, হুইচ প্লাণ্ট ইজ ট্ৰেডিশ্যনেল ইউজ ফৰ ট্ৰিটিং মেলেৰিয়া? মেলেৰিয়াৰ কাৰণে মনত ৰাখিবা, C নম্বৰ। দ্য ফুল ফৰ্ম অফ CD, অলপ আগত পঢ়াইছোঁ কিন্তু কি? কনভেনশ্যন অফ বায়'লজিকেল ডাইভাৰ্চিটি। এগ্ৰ' বায়'ডাইভাৰ্চিটি ৰিফাৰ্ছ টু, ইম্পৰ্টেণ্ট হয়, ডাইভাৰ্চিটি ইন ক্ৰপছ এণ্ড ডমেষ্টিক স্পেচিছ। NBA, নেশ্যনেল বায়'ডাইভাৰ্চিটি অথৰিটি। ফুল ফৰ্ম ইয়াৰ পৰা চাবা, এটা কুৱেশ্যনত দুটা, লাইক চেন্নাই এনচাৰ। হুইচ ইণ্ডিয়ান ট্ৰাইব ইজ নন ফৰ ৰিচ ট্ৰেডিশ্যনেল নলেজ এবাউট হাৰ্বছ? আপাটানি, মনত ৰাখিবা, আপাটানি। 49 নম্বৰ, হুইচ এক্ট প্ৰটেক্টছ ফাৰ্মাৰ্ছ প্লেণ্ট ভেৰাইটি ৰাইটছ? PBFR এক্ট। ফুল ফৰ্মটো পাৰিলে গুগলত চাই ল'বা এবাৰ। তাৰপিছত মানাছ বায়'স্ফিয়াৰ ৰিজাৰ্ভ ইন লোকেটেড ইন আছাম। হুইচ অফ দ্য ফ্লোয়িং ইজ জেনেটিকেলি মডিফাইড ক্ৰপ? BT কটন, গমেই পাবা। বায়'ফাৰ্টিলাইজাৰ এজ এন এক্সাম্পল অফ বায়'ৰিচোৰ্চ। হুইচ অফ দ্য ফ্লোয়িং ইজ এ বেনিফিট টু বায়'ডাইভাৰ্চিটি? জেনেটিক ৰিচাইলেঞ্চ। 54 নম্বৰ চোৱা, which is an example of sacred bioresource conservation? Sacred groves. Then last question, which form of traditional knowledge is bioresource based? Ayurveda. ঠিক আছে, তোমালোকে ভিডিঅ'টো চাই ল'বা ভালকৈ, আশা কৰিছোঁ। আৰু অল দ্য বেষ্ট এক্সামৰ কাৰণে, কাৰণ এক্সাম আহিয়ে গ'ল তোমালোকৰ। কনফিডেঞ্চ নকৰিবা এইকেইদিন, যি হয় হৈছে আৰু প্ৰিপেৰেশ্যন। নাপাৰিলে টোক্কা মাৰি থৈ আহিবা, জিৰ' থাকিলে জিৰ' এনচাৰ মাৰিবা। ভিডিঅ'টো শেষ কৰিছোঁ ইয়াতে, 10 মিনিট হ'ল, বহুত লেন্দি হৈ গ'ল। ঠিক আছে, থেংক ইউ। আৰু আমাৰ এগ্ৰিপ্ৰেপ গাইড টীমৰ পৰা লাইক ইমান দিন কপাৰেশ্যন কৰিছে আমাক, তো আমিও লাইক কিবা এটা কৈছোঁ, লাইক আমাৰ পেড বেটছৰ পৰা যোনে টপ 50 ৰেংকৰ লাইক
জনাই দি আছোঁ ভালকৈ বস্তুটো। আমাৰ পেইড বেটছ আছে, গমেই পোৱা তোমালোকে। এতিয়াতো বাৰু এনৰল হৈ কি কৰিবা, ঠিকে আছে এতিয়াও ল'ব পাৰিবা। টপ 50 ৰেংকৰ আণ্ডাৰত যোন আহিব, মানে 10জন আহা 50জন আহা, আমি এতিয়া ট্ৰেভেলিং এক্সপেঞ্চ লাইক যোৱা এটলিষ্ট যোৱাৰ খৰচটো দিব পাৰিম, বাছৰ টিকেটৰ যোৰহাটলৈকে কাউন্সিলিং অফলাইন। আৰু পাৰিলে এইবোৰ গেষ্ট হাউচ আছে, আমি এইটো বুক কৰি দিব পাৰিম পেৰেণ্টছৰ কাৰণে কণ্টেক্ট কৰি ইফ পচিবল। আৰু আমাৰ কলেজতো দিয়া একো নাই, ৰিৱাৰ্ড দি দিম আৰু আইফোন গিভৱে কৰি দিম, চেষ্টাৱালা আইফোন নাই কি কোৱা। ঠিক আছে, পঢ়িবা এইকেইদিন ভালকৈ, যিমান দিনে আছে 2 এদিন। ভিডিঅ'টো শেষ কৰিছোঁ, থেংক ইউ।